হোৱাটছআপত এটা সেটিং অন কৰি ৰাখিলে আপুনি সম্ভাৱ্য বিপদৰ পৰা বাচিব পাৰিব। আজিকালি স্কেমাৰসকলে ন কৌশল অৱলম্বন কৰি মানুহক ঠগিবলৈ আৰম্ভ কৰিছে। হোৱাটছআপ হৈছে ইয়াৰ ভিতৰত অন্যতম এটা মাধ্যম। আপুনি ভাবিব নোৱাৰা বা কল্পনা কৰাৰ আগতে তেওঁলোকে আপোনাক ফচাই ল'ব পাৰে। তেওঁলোকে আপোনাক জালত পেলাব পাৰে। গতিকে আজিৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু পাৰিলে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে সচেতন হ'ব পাৰে। আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ পেজটো ফ'ল' কৰি ৰাখিব। বন্ধুসকল, আমি প্ৰায় সকলোৱে হোৱাটছআপ ইউজ কৰোঁ আৰু হোৱাটছআপৰ জৰিয়তে স্কেমাৰসকলে আজিকালি নতুন কৌশলেৰে মানুহক ঠগিবলৈ আৰম্ভ কৰিছে। ইয়াৰ বহুতো খবৰ ইতিমধ্যে আমি ছ'চিয়েল মিডিয়া যোগে লাভ কৰিছোঁ। গতিকে আজিৰ ভিডিঅ'টোত আপোনালোকক জনাম হোৱাটছআপৰ এটা বিশেষ ছেটিং আপোনালোকে অন কৰি ৰাখিলে আপোনালোকে সম্ভাৱ্য বিপদৰ পৰা বাচি থাকিব পাৰিব। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাৰ হোৱাটছআপত হঠাৎ এটা ভিডিঅ' কল আহিব পাৰে। ক'ৰবাৰ পৰা এটা নতুন নাম্বাৰৰ পৰা আপোনাৰ হোৱাটছআপত এটা ভিডিঅ' কল আহিব পাৰে। আপুনি ভাবিব পাৰে যে কোনোবাই কল কৰিছে, এবাৰ উঠাই চাই লওক, কোনে কল কৰিছে এবাৰ ৰিচিভ কৰি চাই লওক। আপুনি কলটো ৰিচিভ কৰাৰ লগে লগে বা কলটো পিক কৰাৰ লগে লগে এগৰাকী ছোৱালী আপোনাৰ সন্মুখত আহিব আৰু আহি উলংগ হ'বলৈ আৰম্ভ কৰি দিব। আপুনি বুজি নুঠাৰ আগলৈকে আপোনাৰ ভিডিঅ' ৰেকৰ্ড হৈ যাব বা স্ক্ৰীন ৰেকৰ্ড তেওঁলোকে কৰি ল'ব। ইয়াৰ পিছত আপোনাক ব্লেকমেইল আৰম্ভ কৰিব, আপোনাৰ পৰা টকা বিচাৰিবলৈ আৰম্ভ কৰি দিব। এনেকুৱা ঘটনা বহুতৰ লগত দেশত প্ৰায় হৈ আছে। আপুনি যদি টকা দিবলৈ অমান্তি কৰে, অনিচ্ছুক হয়, তেনেহ'লে আপোনাক ক'ব যে আপোনাৰ ফেচবুকৰ একাউণ্টৰ যিসকল ফ্ৰেণ্ড আছে সেই ফ্ৰেণ্ডসকলৰ একাউণ্টত মই এই ভিডিঅ'টো চেণ্ড কৰি দিম। এনেকুৱা আপোনাক ব্লেকমেইল কৰিবলৈ আৰম্ভ কৰি দিব। আপুনি ডিপ্ৰেশ্যনত ভুগিব পাৰে আৰু আপুনিও মানসিকভাৱে ভাগি পৰিব পাৰে যে কি কৰিম কি নকৰোঁ, এনেকুৱা আপুনি ভাবি চিন্তাত পৰিব পাৰে। এই সমস্যাটোৰ পৰা বাচিবলৈ হোৱাটছআপে এটা নতুনকৈ ফিচাৰ লঞ্চ কৰিছে। আজিৰ ভিডিঅ'টো চালে আপোনালোকে সম্পূৰ্ণ কথাখিনি জানিব পাৰিব। মই আপোনালোকক হোৱাটছআপত গৈ বাকী প্ৰচেছটো দেখুৱাই লৈছোঁ। প্ৰথমতে আপোনাৰ মোবাইলত থকা হোৱাটছআপটো অ'পেন কৰি ল'ব। হোৱাটছআপত ইয়াৰ ছেটিং অপশ্যনত যাব। ইয়াৰ পিছত প্ৰাইভেচি অপশ্যনত ক্লিক কৰিব। প্ৰাইভেচি অপশ্যনত ক্লিক কৰাৰ পিছত অলপ তলফালে স্ক্ৰল ডাউন কৰি আহিব। ইয়াৰ চাওক, তলফালে আহিলে ইয়াত কেইবাটা অপশ্যন দেখা পাব। ইয়াৰ পৰা কলছ বুলি এটা অপশ্যন দেখা পাব। কলছ এই অপশ্যনটোত ক্লিক কৰিব। এয়া চাওক, সকলোৰে এইটো অপশ্যন অফ কৰা থাকে, এই অপশ্যনটো অন কৰি দিব। এই কলছ অপশ্যনত অহাৰ পিছত ইয়াত আৰু এটা অপশ্যন দেখা পাব, চাইলেন্স আনন'ন কলাৰ্ছ। এয়া চাওক, এই অপশ্যনটোত কলছ ফ্ৰম আনন'ন নাম্বাৰ্ছ উইল বি চাইলেন্সড, দে উইল ষ্টিল বি শ্ব'ন ইন দ্য কলছ টেব এণ্ড ইন ইয়'ৰ নটিফিকেশ্যন। এইটো আপুনি অন কৰি দিব যাতে এনেকুৱা আপোনাক কোনেও বিপদত পেলাব নোৱাৰে। এইটো যদি আপুনি অন কৰি ৰাখে তেতিয়াহ'লে আপোনাক আৰু কোনো আনন'ন নাম্বাৰৰ পৰা আপোনাক কোনেও কল কৰিব নোৱাৰে, আপোনাক কোনেও বিৰক্ত কৰিব নোৱাৰে, আপোনাক কোনেও এই জালত ফচাব নোৱাৰে, আপোনাক কোনেও এনেকুৱা 2 নম্বৰী ভিডিঅ' কল কৰিব নোৱাৰে। ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰি দিব যাতে কোনো এই ষড়যন্ত্ৰৰ শিকাৰ হ'বলগীয়া নহয়। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' পাবলৈ পেজটো ফ'ল' কৰিব, কমেণ্টত আপোনাৰ মতামত জনাব আৰু ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰি দিব। আহিছোঁ আজিলৈ পুনৰ আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে। সকলোৰে দিন শুভ হওক, মংগলময় হওক। জয় হিন্দ, জয় অসম।